আকৌ এক কুলাংগাৰ পুত্ৰৰ নাৰকীয় কাণ্ড। জ্বলাই দিলে জন্মদাত্ৰী আপোন মাতৃক। কুলাংগাৰ সন্তানৰ হাতত তিনি মাহত তৃতীয়টো জঘন্য ঘটনা। আৰক্ষীৰ জালত মাতৃহত্যা ক্ষীৰোদ হাজৰিকা। কুলাংগাৰ সন্তানৰ বাবেই যোৱা 1 জুলাইত খাৰঘৰীয়া দম্পতী আৰু 9 আগষ্টত অনুবৰুৱা নামৰ মাতৃগৰাকী চিকাৰ হৈছিল অপমৃত্যুৰ। ৰাজ্য জোকাৰি যোৱা এই জঘন্যকাণ্ডৰ ভয়াৱহতা সৰ্বসাধাৰণৰ মনৰ পৰা মচ নাখাওঁতেই আকৌ শিৱসাগৰত সংঘটিত হ'ল অনুৰূপ ঘটনা। কুলাংগাৰ পুত্ৰৰ পাশৱিকতাৰ বলি হ'ল যুগদা হাজৰিকা নামৰ শিৱসাগৰৰ আন এক দুৰ্ভগীয়া জননী। মৃত্যুৰ সৈতে যুঁজি থকা অৱস্থাত পুত্ৰই গাত জুই লগাই দিয়া বুলি আৰক্ষীৰ আগত দি গ'ল চাঞ্চল্যকৰ ভাষ্য। কোনে? মঙলবাৰে কাহিলি পুৱা শিৱসাগৰৰ টেক্সি মথাডাঙৰ ঘৰৰ চোতালতে কুলাংগাৰ পুত্ৰ ক্ষীৰোদ হাজৰিকাই গাত কেৰাচিন তেল ঢালি জীৱন্ত জ্বলাই দিলে মাতৃ যুগদা হাজৰিকাক। এই ভয়ংকৰ ঘটনাৰ দৃষ্টিগোচৰ হোৱাৰ পিছতেই পৰিয়ালৰ লোকে চিকিৎসালয়ত ভৰ্তি কৰালে বৃদ্ধ মহিলাগৰাকী। উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়লৈ নিয়াৰ বাটত মৃত্যুৰ ওচৰত হাৰ মানিলে দুৰ্ভগীয়া মহিলাগৰাকীয়ে। মৃত্যুৰ পূৰ্বে দি যোৱা অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মাতৃহত্যা কুলাংগাৰ পুত্ৰ ক্ষীৰোদ হাজৰিকাক। ৰাইজৰ দাবী, এই কুলাংগাৰ নৰবিকাশ ক্ষীৰোদ হাজৰিকাক ফাঁচি দিয়ক। আমি মৰাটোৱে বিচাৰোঁ, তেওঁক ফাঁচি দিয়াৰ দায়িত্বটো আমি বিচাৰোঁ। তাৰমানে মাতৃহত্যা কৰা আৰু এইটো সপিয়া আৰু এইটো লেখীয়া পাপ নাই। তেওঁক 9 মাহ 9 দিন গৰ্ভত ৰাখিলে। মইতো তাক একেবাৰে আজি মই মাইকী মানুহৰ শাস্তি মই ইয়াতে মাৰি পেলাম বুলি ছাৰ ভাবিছে। এনেকুৱা মানুহ যি থাকিলে আগলৈ উঠি অহা ল'ৰা ছোৱালীবোৰ কি হ'ব? সি শিক্ষাহে দিছে, ইয়াক এতিয়া ছাৰহঁতে দিলেও জেলত থ'লে কি হ'ব? উলিয়াই দিব, তাক লগালগ ফাঁচি দিয়াটোহে চিন্তা কৰোঁ মই। নৰপিকাশ ক্ষীৰোদ হাজৰিকাৰ পাশৱিক অত্যাচাৰৰ বৰ্ণনা দিবলৈ গৈও উচুপি উঠিল একাংশ চুবুৰীয়া। সি মদ ৰাতিপুৱা গধূলিকৈ মদেই খাই থাকে আৰু ওচৰ চুবুৰীয়া মানুহ কোনো ইয়াত থাকিব নোৱাৰে। তাৰ মানে অবাই স্মাৰ্ট আৰু ল'ৰাবিলাক দেখিলে তাৰ ল'ৰাকেইটা দেখিলে মানে বেয়া লাগে মোৰ নিজৰে। আজি এতিয়া এইটো কাণ্ড দেখি পানি মোৰ নিজৰে বৰ দুখ লাগিছে, কিন্তু তাক মানে পূৰা শাস্তি দিব লাগে। পুৱাৰ পৰা নিশালৈকে খুৰাৰ ৰাগীত মাতাল হৈ থকা ক্ষীৰোদে সন্তানৰ ওপৰতো চলাই পাশৱিক নিৰ্যাতন। পিতৃৰ নিৰ্যাতনৰ বাবেই এসপ্তাহ পূৰ্বে ঘৰৰ পৰা পলায়ন কৰিছিল ক্ষীৰোদৰ 11 বছৰীয়া পুত্ৰই। তো ই মানে মদ খাই, প্ৰায় মদ খায়, মদ খাই পিনি ল'ৰা ছোৱালীকেইটাক আপোনাৰ ৰাতি ফুটবল ছুটিদিনা ছুটি আহি বুঢ়ী গৈ একদম মানে মাৰপিট কৰে, তেনেকৈ মানে কণ্ডিনিউ হৈ আছে। মানে এই পিশাচতকৈ মানে আমাৰ অত্যন্ত বেয়া বস্তু হয়, ঠিক আছে? ই প্ৰায় মদ খাই ল'ৰা ছোৱালীহাল বুজনীক অত্যাচাৰ কৰে। ইফালে প্ৰথমা পত্নীৰ সৈতে বিবাহ বিচ্ছেদ হোৱাৰ পিছত পুনৰ বিয়া কৰোৱা দ্বিতীয় পত্নীগৰাকীৰো মৃত্যু হৈছে ক্ষীৰোদৰ নিৰ্যাতনত। অপমৃত্যুৰ বলি হোৱা দুৰ্ভগীয়া যুগদা হাজৰিকাৰ কন্যাৰ অভিযোগ, শেহতীয়াকৈ প্ৰথমা পত্নীয়ে ক্ষীৰোদৰ সৈতে পুনৰ সম্পৰ্ক গঢ়ি তোলাৰ পৰিণতিত সংঘটিত হ'ল এই নাৰকীয় ঘটনা। এই ল'ৰা ছোৱালী ল'ৰা দুইটাকে তাই সদায় মাৰপিট কৰিবলৈ কয় আৰু মাক মানে কয় যে মাক মৰিলেহে তাই আকৌ এখন ঘৰত আহি পিনি আকৌ থিতাপি ল'বহি। আৰক্ষীয়ে কুলাংগাৰ পুত্ৰ ক্ষীৰোদ হাজৰিকাক গ্ৰেপ্তাৰ কৰাৰ লগতে অধিক তথ্যৰ সন্ধানত অব্যাহত ৰাখিছে তদন্ত অভিযান। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, নিউজ 18 নৰ্থ ইষ্ট।